কাইলে গুটৰ মিটিং হল তাকে চিন্তা কৈছো পাই পয়সাটা হাতত নাই ইফালে মিঠা চিঠাটা আনি পেলাই খুৱাব লাগিছিলে এখেতক কৈছো গুটৰ মিটিং গুলো কাইলে আমাৰ ঘৰত পৰিছে তাকে এতিয়া কিবা এটা ব্যৱস্থা কৰিব এখেতো আকৌ কামলৈ যোৱা নাই নহয় আজি তিনদিনমান হল তাকে চিন্তাটা কৰিছো খুইদ ঘৰ বুলিলেহে যাব লাগিব খুইদ ওচৰ পৰাই পইচা দুটকামান ধাৰলে আনি মিঠাই চিঠাই আনি পেলাই এনেকে খুৱাব লাগিব পাই সদায় লোকৰ ঘৰত ইমান ভাল ভালকে খাই থাকো আমাৰ ঘৰত যদি খুৱাবলৈ নাপাওঁ কেনেকুৱা লাগিব পাওঁ সেইটোকে কওঁগে খুইদ ওচৰ পৰাই আহোগে মনালিছা যিহে মোক কাইলে বাতৰি দি দিব বৰদৈছিল আগত একো এটা নুখালে দুটাম তিনি বাতি পেলাই যা খুইদ ঘৰ পৰাই আনোগে পইচা দুটকামান আনি এই ধানৰ বতৰ নহয় ধানো কেইদিনমান দাই দিম আকৌ তেতিয়া পইচাটো ধাৰ মৰি যাব কিবা নকৰাটো পইচা নাই পইচা নাই হেৰি নহয় বৰদৈচিলা ঘৰত গোটমিটিখন দিও জানো তাকে সিহঁতৰ ঘৰত দিবলৈ মন নাই যোৱাবাৰ দেখা নাই চাহ পানী দিলে গোটেই কাটা বিস্কুট সেমেকা ভীম কল এটা সিহঁতি উলিয়াই দিছে চাহ পানী মই অকণো তেনেকুৱা চাহ খাবলৈ মন নাযায় গম পাওঁনে তাকেইতো এমাহৰ মই মিটিংখন পাতো গোটেইকেইজনী গোট খাওঁ কিমান ভালকে খোৱাব লাগে কথা পাতিবলৈ ভাল লাগে হয়নে সেই নহয় তাহাঁতৰ ঘৰত কোনোদিনে তই গোটৰ মিটিং হওক যিয়ে নহওক চাবিচোন তাহাঁতৰ ঘৰত অকল কাটা বিস্কুটে চাহ পানী দিয়ে বেয়াও লাগে গম পাইছো নে তেতিয়াহ'লে কাম এটা কৰো এই আঘুনি ঘটে দিওঁ আৰু তাহাঁতৰ ঘৰটো এই চাইডত নহয় জানো একদম নিজান জেগা ভালেই হ'ব তাহাঁতৰ গোটৰ মিটিংখন দি দিওঁ আৰু আহিও ভাল লাগিব তাহাঁতৰ কিবা কিবি ভাল খোৱা বস্তু আৰু সেই লোকৰ কথা পাতিব পাৰিম আকৌ সেইটোকে কওঁ তেতিয়াহ'লে সেই বৰদৈচিলাক বাটত পেলাই মই কৈ থৈ যামগে গোটৰ মিটিং তহঁতৰ ঘৰত নিদিওঁ বয়সত তাকে মই কাইলে গোটৰ মিটিং পাইছো গোটেই ঘৰ দুৱাৰ সাৰি ইমান ধুনীয়াকে মুচি মেলি থৈছো ঘৰ বেয়া সাৰ সেই পোচা কৰিবই লাগে আৰু দে এতিয়া বেয়া চাহ নাপাবি হব আৰু দে অ' মই ইমান পইচা ধাৰলৈ আনি পেলাইনি মিঠাই চিঠাই আনি থৈ দিছোঁ কাইলৈ গোটৰ মিটিং বুলি আজি আকৌ এতিয়া গোটৰ মিটিং বোলে আমাৰ ঘৰত নিদিয়ে চা কি কৰিম বাৰু এতিয়া মই সেইবোৰ তাহাঁতি আহিব বুলিহে কিবা মই সেইবোৰ বজাৰ কৰি থৈছোঁ বহুজনীকে লৈ যাওঁগৈ অ' আপুনি বহিছ ইমান দেৰি হ'লো তহঁতো আহোঁতে কেলে সেহেঁতি নাহা নি নাই অহা তুমি আকৌ মই বোলো আমনি লাগিলে আৰু চাহ অকণকে খাই লওঁ বোলো আমাৰ ঘৰত আকৌ গোটৰ মিটিং দিয়াৰ কথা আছিলে আমাৰ ঘৰ আকৌ দুখীয়া নহয় আমি একোটা খোৱাব নোৱাৰো আৰু সেইটো কাৰণে তহঁতৰ ঘৰতে দিলে হিয়াই তহঁতিচোন খোৱা জুতিহে মাৰিছ আগতে পইচাবোৰ হিচাপ কৰিব লাগে বোলো বাকী এতিয়া হেৰি গোটেইখিনিতো আমাৰ হেৰি এদি ৰাস চাবলৈকে গ'ল পইচা সেই মোৰ হাততে গোটেইখিনি দি থৈ গৈছে গোটেইকেইজনী তাৰপিছত এতিয়া সেই মনালিছা আহিলে আৰু আৰম্ভ কৰিম আৰু মোৰ হাততো কেইটামান দি থৈ গৈছে ভালেই কৰি এই মনাইছা অহালে দেৰি হব গম পাইছা নাই এই মোৰ পইচাটো মই দি থৈ যাম তহঁতৰ হাততে দি দিবি খালি দেই হব দি থৈ যা দে মই যাওঁ দেই হব যা যা তোৰ সদায় লৰালৰি হয় কোনো দিনে মিটিঙত থাকিব নোৱাৰে নোৱাৰে অকল চাপানী জুতিটো মাৰিবলৈ আহে আৰু বেলেগ লুটুৰা এজনী বেলেগ লুটুৰা অকল খাবলৈকে আহে ৱাই
আগুনিও গুট মিটিং তো হাড়া গড় দিছ তো এখন খাবলে আম্ভ কই লিয়ে রে বড় বড় আমন লাগলে বহি বহি তারপর মল সাপ রাখা না আরম্ভ কইলে ধনি আরম্ভ কইলে জনি জুতি মাইউ গলে তিয়া কোন গলগে কেলা বড় দিলা তাই কো হদায় হই ঘর কাম আছে বলি হদায় পলাই হেইন বাকি বুটো আমার আক্সা বলে গোল পয়সা তো তুয়াল মুহতে রিছ কইছে না আর তু হাতা জন দিছিল কে মানে ও দিছিল না ও হুন শুনি তিয়া হেরি বড়শিলা যে গুছিয়ে গল এটা আমার মিটিং খন আমি কিজনে পাতিব লাগিব আৰু এটা হে আগুনি আমি দুজনে হে ভালকে কিবাটা খোৱা আৰু আমাৰ মিটিং খন নো কি আৰু আই ও তো হদি পা খোৱা ঠাণ্ডাতে আহিলি ইয়া আমাৰ গুত মিটিং না মতে খোৱা বুয়াৰ কোনো বেছি কথা চলে ও এতিয়া আমাক ভালকে দে কি আছে আমি খাই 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 লও ডিম ডিম ও আপুনি কথা ৰা গম পাও না তো আছে কে গম পাও খুই দে যে খুই দে বুয়া কৰব কেনে কোৱা দন কিবা হে পিটেকে ডিভোর্স দিব নি গম না পাও নি ও ডিভোর্স দে মই হে নাখান কিবা কথা পাইতকা শুনিছিলোঁ ও দিবস দিব হেনু আই কৰো গুতি সুলিয়া সুলি হেনু তো আকো সালে হৈছে তালে পাম ক কথা নহয় ক ব কথা ব কথা ও ব কথা ও আজি কালি বুয়াই ভু আই ও লোয়াছলে এই পলাছে তাকে এটু পা বাটা উপাছে হৈছে ও এই কেলে হেই নহ তাই কিবা বুয়াই গধি বক্তানে কি নহ জানো অধিবক্তা নে কি হপা ও জানো অধিবক্তা হপলে তাই যদি পলাই যায় কি হব বাৰু পাঁচ বছৰিয়া কিছু এটা বছিলে বাংলাদেশী তাহাতৰ ঘৰ ফালে কিবা ৰাস্তা বনাবলৈ আহিছিলে নহয় এই বাংলাদেশী নে কি যে এই তেনেকুৱা মানুহ এটাৰ লগত পলাই গুচি গল সেইজনী ইমান কুলা মুলা দেখিবলৈ ল'ৰাটো ভাবিছো বহুত দিন দেখা নাই বোলো এই মই বোলো তোক ক কথা খা সুধিম বুলি ভাবিছিলো হে হনু নহয়কিটা একদম কৈছো নহয় এভাগে চিংগতি চিঙ্গে ওলাই আহিলে চকু টপু সোমাই কোলা মোলা হৈ গোটেই কিন্তু মোৰ হলে সেইবোৰ চৰিত্ৰ নাই আকৌ মোৰো নাই দেই তেনেকুৱা চৰিত্ৰ এতিয়া চাচোন আঘুনি এটালে আহিলে সেইটোৱে থাকিলে আৰু ন এতিয়া আমাৰ সেইবোৰ নাই আৰু দিন হেৰি নহয় বাকী চাহ তাহ কৰা এনেকে যে আমি হিচাপ নিকাচটো একদম নাম বেয়া লাগিছে তাইলে সেইকাৰণে এই হাজিৰা নিদিলো আমি তই আকৌ ভালকে খুৱাবি কিবা এটা পাই এমাহৰ মই মিটিং খাইনো নাখাইনো কৰিম কি এইবাৰ নকয় বা তেনেকুৱা নিচিনা নহয় বাৰু এই নকয় তাকেইতো আমাৰ গোটাও মিটিঙৰ নামত আকৌ ভাল এইখন আলোচনা কৰি আছে আকৌ হেৰি তয়ো সেইফালে যাগে তোৰ লগত মই নাযাওঁগে মই আকৌ সেই ৰমেন্দাৰ দোকানৰ পৰা আহোগে দেই।